নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ MGNREGAৰ আণ্ডাৰত যিসকলে ছুপাৰভাইজাৰ হিচাপে নিযুক্তি পালে সেইসকলে বৰ্তমান কেনেধৰণে কামবোৰ কৰিছে আৰু তেখেতসকলে পাৰিতোষিক লাভ কৰিছে নে নাই সেই সন্দৰ্ভত। ইতিমধ্যে আপোনালোক সকলোৱে জানে যে MGNREGAৰ আণ্ডাৰত SHGৰ বহুতো মহিলাক ছুপাৰভাইজাৰ পদত নিযুক্তি দিয়া হৈছে আৰু এই ছুপাৰভাইজাৰ পদত যিসকলে ইতিমধ্যে নিযুক্তি পাইছে তেখেতসকলক ইতিমধ্যে প্ৰশিক্ষণো দিয়া হৈছে। বহুতো অঞ্চলত তেখেতসকলক প্ৰশিক্ষণো দিয়া হৈছে। কিছুমান অঞ্চলত অৱশ্যে এতিয়াও প্ৰশিক্ষণ দিয়া নাই, কিন্তু প্ৰায়বোৰ অঞ্চলতে ছুপাৰভাইজাৰ পদত নিযুক্তিপ্ৰাপ্তসকলক প্ৰশিক্ষণ দিয়া হ'ল। আৰু দেখা গৈছে যে ছুপাৰভাইজাৰ পদত যিসকলে নিযুক্তি পাইছে সেইসকলে এতিয়ালৈকে বিশেষ কাম কৰিবলৈ পোৱা নাই। আৰু এই সন্দৰ্ভত আপোনালোক বহুতেই কমেণ্ট কৰি জনাইছিল যিহেতু আপোনালোকৰ কাম কেতিয়াৰ পৰা আৰম্ভ হ'ব আৰু দৰমহা কেতিয়া পাব। যিহেতু SHGৰ পৰা যিসকল মহিলাই এনেধৰণৰ পদবিলাকত নিযুক্তি লাভ কৰে তেখেতসকলে সাধাৰণতে দৰমহা নাপায়, পাৰিতোষিকহে লাভ কৰে। আৰু সদায়ে দেখা যায় যে কামৰ ভিত্তিতহে এই পাৰিতোষিক দিয়া হয়, অৰ্থাৎ কামবোৰ কমিশ্যন বেচিছৰ দৰে হয়। গতিকে SRLMৰ আণ্ডাৰত যিমানসকল মহিলাই যিকোনো পদতে নিযুক্তি পাই আছে সেইসকল কমিশ্যন বেচিছতহে পইচা পায়, মানে কাম অনুসৰি পইচা পায়। গতিকে কামৰ ওপৰত ভিত্তি কৰি যিহেতু আপোনালোককো পাৰিতোষিক দিয়া হ'ব। যিহেতু এতিয়ালৈকে MGNREGAৰ আণ্ডাৰত যিসকলে ছুপাৰভাইজাৰ পদত নিযুক্তি পাইছে তেখেতসকলে বহুতেই কমেণ্ট কৰি জনাইছে যে তেখেতসকলে এতিয়ালৈকে একো কাম কৰিবলৈ পোৱা নাই। মানে 2 মাহ পৰ্যন্ত হৈ গৈছে কিন্তু তেখেতসকলৰ কাম হোৱা নাই আৰু তেখেতসকলে ইতিমধ্যে প্ৰশিক্ষণো লাভ কৰিছে। যিহেতু চাকৰি এটাত নিযুক্তি পোৱাৰ পাছত আচলতে দৰমহা পালে ভাল লাগে, কিন্তু এই পদবোৰ যিহেতু তেনেকুৱা নহয়, কামৰ ওপৰতেই ভিত্তি কৰি হ'ব। আৰু আমি সকলোৱে জানো যে MGNREGAৰ আণ্ডাৰত যিসকল জব কাৰ্ড হোল্ডাৰ আছে সেই জব কাৰ্ড হোল্ডাৰসকলক চোৱা চিতা কৰিব ছুপাৰভাইজাৰসকলে। গতিকে MGNREGAৰ কামবোৰ সাধাৰণতে খৰালি কালত বেছিকৈ হয়, যিহেতু এতিয়া সেই দিনবোৰ আহিছেহে। যিহেতু MGNREGAৰ কাম বিশেষভাৱে মাটিৰ লগত জড়িত হয়, মানে আমাৰ যিবিলাক আন্তঃগাঁথনি সম্পৰ্কীয় যিবিলাক কাম থাকে, ধৰি ল'লোঁ আমি ৰাস্তা বনোৱা বা ক'ৰবাত দলং চলঙৰ কিবা মেৰামতি কৰা বা বেৰা বনোৱা, এনেকুৱা ধৰণৰ কিছুমান কাম আছে যিবিলাক কামত সাধাৰণতে MGNREGAৰ আণ্ডাৰত কৰা হয়। গতিকে যিবিলাক কাম MGNREGAৰ আণ্ডাৰত কৰা হয় সেই কামবিলাকৰ আচলতে আৰম্ভণি এতিয়া বেছিকৈ হ'বহে। বাৰিষা কালত যিহেতু তেনেধৰণৰ কামবোৰ কমকৈ হয়, গতিকে যিসকলে ছুপাৰভাইজাৰ পদত নিযুক্তি পাইছে তেখেতসকলৰ কাম কৰাৰ দিন আচলতে আহি আছে। কিন্তু তেখেতসকলৰ অঞ্চলত আচলতে MGNREGAৰ আণ্ডাৰত যিকোনো ধৰণৰ কাম চেংচন হ'ব লাগিব প্ৰথমতে, আৰু সেই চেংচন হোৱা কামটো কিমানখিনি তাত জব কাৰ্ড হোল্ডাৰে কাম কৰিব সেইটো চাব। তাৰপাছত সেই জব কাৰ্ড হোল্ডাৰসকলৰ ওপৰত যিহেতু তেখেতসকলক নিৰ্দিষ্টকৈ এগৰাকীকৈ কাম চাবলৈ দিয়া হ'ব। আগতে আপোনালোকে গম পাইছে যে প্ৰতিটো VOৰ পৰা 4 গৰাকী সদস্যাক কি কৰা হৈছে, নিৰ্বাচন কৰি পঠোৱা হৈছিলে ছুপাৰভাইজাৰৰ বাবে। এতিয়া বহুতো ঠাইত দেখা গৈছে ইয়াৰে প্ৰায় 4 গৰাকীয়ে নিযুক্তি পাইছে, 4 গৰাকীয়ে প্ৰশিক্ষণ লৈছে। গতিকে এই 4 গৰাকীয়ে যে সমানে কাম পাব সেইটো কিন্তু সময়তহে দেখা যাব। যিহেতু 4 গৰাকীয়ে সমানে কাম পাবলৈ হ'লে MGNREGAৰ আণ্ডাৰত তাত যথেষ্ট ধৰণৰ কামো হ'ব লাগিব। মানে সেই আঁচনিৰ অধীনত যিবিলাক কাম চৰকাৰীভাৱে আহিব সেই কামবিলাক চেংচন হোৱাৰ পাছতহে যিহেতু তাত মহিলাসকলক নিযুক্তি দিয়া হ'ব। আৰু 40জন জব কাৰ্ড হোল্ডাৰৰ ওপৰত এগৰাকী ছুপাৰভাইজাৰ থাকিব। গতিকে সেই অঞ্চলত কামৰ ওপৰত ভিত্তি কৰি যিহেতু আপোনালোকে কাম কৰিবৰ বাবে সুবিধা পাব, গতিকে আপোনালোকে অপেক্ষা কৰিবই লাগিব। আৰু দেখা গৈছে যে যেতিয়া কাম পাব তেতিয়াহে আপোনালোকে পাৰিতোষিক পাব। গতিকে যদিও আপোনালোকে নিযুক্তি পাইছে কিন্তু আপোনালোকে নিযুক্তি পালে যিহেতু পাৰিতোষিক নাপাব। যেতিয়ালৈকে MGNREGAৰ আণ্ডাৰত আপোনাৰ অঞ্চলত কোনো ধৰণৰ কাম আৰম্ভ নহয় তেতিয়ালৈকে যিহেতু আপুনিও কাম নাপায়। গতিকে যেতিয়াই জব কাৰ্ড হোল্ডাৰসকলে কাম পাব তেতিয়াই আপুনিও কাম পাব। নতুন যদি কিবা তথ্য থাকে তেতিয়াহ'লে ভৱিষ্যতে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আজি ভিডিঅ'টোত আমি ইমানখিনি কথাই ক'লোঁ। ধন্যবাদ।